নমস্কার বন্ধু বান্ধবী সকল আপনালোক সকলোরে ভালনে আপনালোক সকলকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅলৈ স্বাগতম জানাইছো আপনালোকে যদি চাকৰি বিচাৰি আছে তেতিয়াহলে আপনালোকে সঠিক ঠাইলৈ আহিছে মই মোৰ এই চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰিৰ ৰেগুলাৰ আপডেট দি থাকো গতিকে আপনালোকে যদি ওলাবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে জানিব বিচাৰে আৰু এটা চাকৰি লাভ কৰিব বিচাৰে তেতিয়াহলে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ একেবাৰে নাথাকিব বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও চাকৰি এটা লাভ কৰিব পাৰে গতিকে দেৰি নকৰোঁ সময় নষ্ট নকৰোঁ আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি মই আপোনালোকক যিটো ভেকেঞ্চিৰ বিষয়ে জনাব ওলাইছোঁ সেই ভেকেঞ্চিটো খালী হৈছে ব্ৰডকাষ্ট ইঞ্জিনিয়াৰিং কনচালটেণ্ট ইণ্ডিয়ান লিমিটেডৰ পৰা খালী হৈছে ইয়াতে অসমত ভেকেঞ্চি আছে আপোনালোকে অসমতে পষ্টিং লাভ কৰিব তেওঁলোকৰ বিষয়ে ডিটেইলছ আপোনালোকে জানিব বিচাৰিলে তেওঁলোকৰ অফিচিয়েল ৱেবছাইট ইয়াতে দি দিছে অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে জানিব পাৰিব সম্পূৰ্ণ জেনুইন এডভাৰ্টাইজমেণ্ট হয় আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ ডিটেইলছৰ বিষয়ে জানি ল'ব পাৰিব ইয়াতে মই ভেকেঞ্চিৰ বিষয়ে আপোনালোকক কৈ দিম গোটেইখিনি ধুনীয়াকৈ কৈ দিম একদম চিম্পল চিম্পল ভেকেঞ্চি আছে ইয়াতে আপোনালোকে গ্ৰেজুৱেশ্যন কৰি থ'লে আবেদন কৰিব পাৰিব ইয়াতে টুৱেলভ পাছ কৰিলেও আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব ইয়াতে আপোনালোকে অফিচিয়েল নটিফিকেশ্যনখন চাব বিচাৰিলে তেওঁলোকৰ ৱেবছাইটত যাব গৈ কেনে তেওঁলোকৰ যি কেৰিয়াৰ অপশ্যন আছে কেৰিয়াৰ অপশ্যনত ক্লিক কৰিব তাতে আপোনালোকে এই নটিফিকেশ্যনখন দেখিব পাব প্ৰথম অপশ্যনতে এই নটিফিকেশ্যনখন আছে তেওঁলোকে নতুনকৈ নটিফিকেশ্যনখন পাব্লিছ কৰিছে গতিকে আপোনালোকে চাব নাজানে বাবে বহুতৰ প্ৰব্লেম হৈ থাকে মই গম পাওঁ সেইকাৰণে মই আপোনালোকক আগতীয়াকৈ জনাই দিছোঁ এতিয়া মই আপোনালোকক ভেকেঞ্চিৰ ডিটেইলছখিনি জনাই দিম ভেকেঞ্চিৰ ডিটেইলছ প্ৰথম আছে এচিষ্টেণ্ট এডিটৰ হিন্দী ইয়াতে নিউ দিল্লীত হ'ব ইয়াতে কিন্তু গুৱাহাটীত পষ্টিং বা অসমত পষ্টিং নহ'ব হ'লেও মই আপোনালোকক জনাই দিওঁ ডিটেইলছখিনি আপোনালোকে যদি বাহিৰত গৈ চাকৰি কৰিব বিচাৰে কৰিব পাৰে ইয়াতে কোনো ধৰণৰ প্ৰব্লেম আপোনালোকৰ নাই আপোনালোকে এপ্লাই কৰিব পাৰিব এই ক্ষেত্ৰত আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব বুলি কৈছে গ্ৰেজুৱেট ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউশ্যন বুলি কৈছে আপোনালোকৰ হিন্দী লেংগুৱেজ ইয়াতে জানিব লাগিব বুলি কোৱা হৈছে আৰু কম্পিউটাৰৰ ক্ষেত্ৰত আপোনালোকৰ নলেজ থাকিব লাগিব সময়সীমা 40 বছৰলৈকে আবেদন কৰিব পাৰিব বুলি কৈছে ইয়াতে ডিউটিজবিলাক কেনেকুৱা ধৰণৰ হ'ব তেওঁলোকে ডিউটিজখিনি কৈ দিছে কেনেকুৱা কেনেকুৱা আপোনালোকে ডিউটি ইয়াতে কৰিব লগা হ'ব পাৰে ইয়াতে নিউ দিল্লী হয় হ'লেও আপোনালোকে আবেদন কৰিলে আবেদন কৰিব পাৰিব তাৰপিছত ভেকেঞ্চি হৈছে মাৰ্কেটিং ছুপাৰভাইজাৰৰ ভেকেঞ্চি ইয়াতে গুৱাহাটীত ভেকেঞ্চি আছে এটা আৰু বেংগালোৰত আছে এটা ইয়াৰ বাবে আপোনালোকে এম বি এ নাইবা মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব ছেলছৰ ক্ষেত্ৰত ছেলছ আৰু মাৰ্কেটিঙৰ ক্ষেত্ৰত আৰু আপোনালোকে 40 বছৰলৈকে সময়সীমা দিছে 2 বছৰ আপোনালোকে যদি ক'ৰবাত ছেলছ বা মাৰ্কেটিঙত কাম কৰিছিল প্ৰাইভেট ছেক্টৰত তেতিয়া আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব নাইবা মাষ্টাৰ ডিগ্ৰী কৰা আছে নাইবা এম বি এ কৰা আছে আবেদন কৰিব পাৰিব ইয়াতে ডিউটিজখিনি কৈ দিছে ডিউটিজখিনি কেনেকুৱা কেনেকুৱা আপোনালোকে ডিউটি থাকিব মেইনটেইন কৰিব লাগিব আৰু আপোনালোকৰ যি একাউণ্ট অফ ছেলছৰ একাউণ্ট আছে কেছ আছে এইবিলাক আপোনালোকে মেইনটেইন কৰি চাব লাগিব তাৰপিছত আছে ডাটা এণ্ট্ৰি অপাৰেটৰ গুৱাহাটীত আছে ইয়াতে ভেকেঞ্চি গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব কম্পিউটাৰ স্কিল আপোনালোকৰ থাকিব লাগিব বুলি কৈছে আৰু 2 বছৰ এটা আপোনালোকৰ অভিজ্ঞতা থাকিব লাগিব বুলি কৈছে টাইপিং স্পীডটো দি দিছে কিমান টাইপিং স্পীড আপোনালোকৰ থাকিব লাগিব 40 বছৰলৈকে সময়সীমা দিছে আপোনালোকৰ ডিউটিজখিনি ইয়াতে উল্লেখ কৰি দিছে কম্পিউটাৰ কামেই হ'ব ডিউটি বেলেগ একোতো নহয় ডাটা এণ্ট্ৰি অপাৰেটৰ যিহেতু তাৰপিছত আছে মাল্টি টাস্কিং এচিষ্টেণ্ট এই ক্ষেত্ৰত গুৱাহাটীত এটা আছে বেংগালোৰত এটা আছে 12 পাছ কৰা আপোনালোকে হ'ব লাগিব কম্পিউটাৰ নলেজ থাকিব লাগিব 40 বছৰলৈকে ইয়াতে সময়সীমা দিয়া হৈছে ইয়াতে আপোনালোকৰ ডিউটিবিলাক কেনেকুৱা ধৰণৰ হ'ব দি দিছে আপোনালোকে তেওঁলোকৰ যি বুকছ ষ্ট'ৰবিলাক আছে এচিষ্টেণ্ট অফিচ ৱৰ্ক এইবিলাক ক্লিনিং কৰিব লাগিব পৰিষ্কাৰ পৰিচ্ছন্ন কৰিব লাগিব বস্তুবিলাক পেকেজিংবিলাক অনা নিয়া কৰিব লাগিব সেইবিলাক কাম আপোনালোকে কৰিব লাগিব ইয়াতে যিহেতু 12 পাছ ভেকেঞ্চিৰ সংখ্যা বঢ়াবও পাৰে কমাবও পাৰে ইয়াতে আৰু তেওঁলোকে ইণ্টাৰভিউ ল'ব ইণ্টাৰভিউৰ জৰিয়তে আপোনালোকৰ ছিলেকশ্যন হ'ব আপোনালোকে কিন্তু আবেদন কৰোঁতে পইচা দিব লাগিব মানে আপোনালোকৰ এপ্লাই ফিজ থাকিব ইয়াতে আপোনালোকৰ আৰু আপোনালোকৰ কিবা যদি টেকনিকেল প্ৰব্লেম হয় তেওঁলোকে টেকনিকেল প্ৰব্লেম হ'লে মেইল কৰিব পাৰিব আদাৰ টেকনিকেল প্ৰব্লেম হ'লে তেওঁলোকে দি দিছে মেইল আইডি ইয়াতে মেইল কৰি আপোনালোকে জানিব পাৰিব 21 তাৰিখলৈকে সময়সীমা আছে এপ্ৰিল মাহৰ আপোনালোকে 21 তাৰিখলৈকে আবেদন কৰিব ছৰী মে' মাহৰ 21 তাৰিখলৈকে আবেদন কৰিব পাৰিব ইয়াতে আপোনালোকৰ দি দিছে আপোনালোকে কেনেকৈ আবেদন কৰিব 7 ষ্টেপ আছে সেইমতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি আবেদন কৰিব লাগিব আপোনালোকে ভিডিঅ'টো পষ্ট কৰি চাই ল'ব পাৰিব কি কি লাগিব বাৰ্থ চাৰ্টিফিকেট আৰম্ভ কৰি 10th চাৰ্টিফিকেট লাগিব কাষ্ট চাৰ্টিফিকেট লাগিব বুলি কৈছে ইয়াতে আপোনালোকৰ আবেদন ফিজ দি দিছে কিমান কিমান লাগিব প্ৰচেছিং ফিজ হ'ব এইটো জেনেৰেলৰ কিমান লাগিব গোটেইখিনি আপোনালোকে চাই ল'ব পাৰিব গতিকে এপ্লাই ফিজ দিব লাগিব আপোনালোকে নাভাবিব যে এইটো চাকৰিৰ বাবে নহয় এইটো আবেদন ফিজ থাকে প্ৰত্যেক চাকৰিৰে এপ্লাই ফিজ থাকে গতিকে ইয়াতেও সেই তেনেকৈ এপ্লাই ফিজ এটা বিচাৰিছে আপোনালোকক
গতিকে আপোনালোকে মেইলটো ভালকৈ দিব, তেওঁলোকৰ কণ্টেক্ট নাম্বাৰ ভালকৈ দিব যাতে তেওঁলোকে আপোনালোকৰ মেইলৰ জৰিয়তে কণ্টেক্ট কৰিব পাৰে। আপোনালোকে নটিফিকেশ্যনখন ডিটেইলছ খুব ধুনীয়াকৈ পঢ়ি ল'ব দুই তিনিবাৰ, তাৰপিছত আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াতে HS পাছ কৰি থ'লে, গ্ৰেজুৱেশ্যন কৰি থ'লে আবেদন কৰিব ইয়াতে পাৰে। আপোনালোকৰ হেড অফিচ ক'ড আছে দি দিছে, ফোন নাম্বাৰ দি দিছে, গোটেইখিনি ইয়াতে দি দিয়া হৈছে। গতিকে আজিলৈ ইমানখিনিয়ে। যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছে, লাইক কমেণ্ট নকৰাকৈ একেবাৰেই নাথাকিব। আৰু আপোনালোকৰ লাইক কমেণ্ট কৰিলে ভাল লাগে, চেনেলটো ছাবস্ক্ৰাইব কৰিলে মোৰ ভাল লাগে। অ' চৰি, এটা কথা পাহৰি গৈছোঁ, চেলেৰিকেইটাৰ বিষয়ে ক'ব মই ৰৈ গৈছিল। ইয়াতে আপোনালোকৰ ইয়াতে দি দিছে এছিষ্টেণ্ট এডিটৰৰ ক্ষেত্ৰত 30,000 চেলেৰি আপোনালোকক দিব। তাৰপিছত মাৰ্কেটিং ছুপাৰভাইজাৰৰ ক্ষেত্ৰত 30,000 চেলেৰি দিব। আৰু ডাটা এণ্ট্ৰি অপাৰেটৰৰ ক্ষেত্ৰত 25,000 চেলেৰি দিব। তাৰপিছত মাল্টিটাস্কিং ষ্টাফৰ ক্ষেত্ৰত 18,000 চেলেৰি প্ৰদান কৰিব। ভিডিঅ'টো দীঘল হোৱাৰ বাবে আপোনালোকে অসুবিধা নপৰিব, কিয়নো গোটেইখিনি ডিটেইলছ জনাব গ'লে অলপ ভিডিঅ'টো দীঘলীয়া হৈ পৰে। আৰু আপোনালোকৰ বহুতখিনি মোক সহায় কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিছে, মোৰ খুব ভাল লাগিছে, এনেকৈয়ে মোক সদায় সহায় কৰি যাব। কিবা প্ৰব্লেম হ'লে আপোনালোকে মোক কমেণ্টত সুধিব। আজিলৈ ইমানখিনিয়ে, ধন্যবাদ।